Assalamualaikum, Ashamfish Hachari para moy Farooq Abdullah hokolo darhokok swagatam janai amar ajir video tu aramon korechu ajir topic tu hoyeche je ami eta parcel order korechilu parcel tu amar aji ahise je parcel tu ami anibolo jam parcel tu ki ase apnaloke sabo paribo ami anar pisot khulim khular pisot apnaloke sabo parbo etu eta apnalokar surprise hobo ami ki koibole goi asu aro kene dhoroner ami agbahi jam মিন পালন করি মাছ পুহি এটো মাছৰ কাৰণে হয় মাছৰ আহাৰৰ কাৰণে আমি এটা পদক্ষেপ লৈছো মাছৰ আহাৰ কেনেকৈ আমি কম খৰচত বনাব পাৰো আৰু লাইফ ফিট হ'ব যেটো আপোনাৰ প্ৰটিন হ'ব কমছে কম 60 কমছে কম 75 80 ইমানখিনি আপোনাৰ প্ৰটিন হ'ব এই ফিটটো আমি নিজে আমি প্ৰডাকশ্যন কৰিব লাগিব আমি সেই মালটো আমি আনিবলৈ যাওঁ তোমাৰ বাইক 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 দি আমি যাব লাগিব এইটো আমাৰ নগৰটনত আহিছে নগৰটনত এতিয়া আমি ওলাইছোঁ নগৰটনত যাম বাইক দি ওলাইছোঁ বাইক দি যাব লাগিব গৈ পেলাই এইটো আনিম অনাৰ পিছতহে আপোনালোকে চাব পাৰিব আমি কি বস্তুটো আনিছোঁ আপোনালোকে আমাৰ ভিডিঅ'টো এ টু জেড ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকিব আমি কেনেকৈ প্ৰচেছ কৰোঁ কেনেকৈ কি কৰোঁ আমি সকলোখিনি আপোনালোকক দেখাম আৰু আপোনালোকে এনেকৈ কৰিব পাৰিব আপোনালোকৰ যদি আপোনালোকে এইটো তৈয়াৰ বা আপোনালোকে পুহিব বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকে পুহিব পাৰিব আমাৰ ভিডিঅ'টো চালে আপোনালোকে সকলোখিনি গম পাই যাব যে আপোনালোকে কেনেকৈ পুহিব লাগে আৰু কেনেকৈ আপোনাৰ প্ৰডাকশ্যন আমি যে প্ৰচেচিংটো কৰিম সেই প্ৰচেচিঙৰ কাৰণে আমি তেল বা আমি হেৰি লৈছোঁ আপোনাৰ পিপি লৈছোঁ পিপি সেনেকুৱা পিপি নহয় তিৰপাল লৈছোঁ তিৰপাল আপোনাৰ কাটি আপোনাৰ টুকুৰা টুকুৰা কৰি আমি প্ৰচেচিংটো কৰিম আৰম্ভ কৰিম আপোনালোকে যদি কৰে তেতিয়াহ'লে আপোনালোকে পিপি ব্যৱহাৰ কৰিব পাৰিব যিটো আপোনাৰ হোটেলত আপোনাৰ মিস্ত্ৰী চিষ্ট্ৰী আপোনাৰ ভৰ্তি কৰি দিয়ে পিপি পিপি আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আমি কিন্তু আমি তিৰপাল লৈছোঁ তিৰপাল মানে আপোনাৰ পানী কাগজ যিটো সেইটো লৈছোঁ আমাৰ হেচাৰীত আমি শিঙি মাগুৰ কাৱৈ এইবিলাক আমি প্ৰডাকশ্যন কৰোঁ মাছ আৰু এইবিলাক মাছৰ আমি ভাল ভাল মানুহ আপোনাৰ প্ৰটিন নাপাওঁ প্ৰটিন কি আছে আমি ক'ব নোৱাৰোঁ আমি আমি পৰীক্ষা নিৰীক্ষা কৰিব নোৱাৰোঁ সেইটো কাৰণে আমি আজি এটা বেলেগ এটা প্ৰচেছ লৈছোঁ আপোনালোকে এই আমি যোনটো প্ৰচেছ লৈছোঁ সেই প্ৰচেছত যদি আপোনালোকে কাম কৰে আপোনালোকে প্ৰটিন মানসন্মত প্ৰটিন পাব আৰু আমি শিঙি মাগুৰ কাৱৈ এইবিলাক মাছৰ কাৰণে আমি আহাৰ ব্যৱহাৰ কৰিম আৰু আপোনালোকে শ'ল মাছ যিকোনো মাছক আপুনি খুৱাব পাৰিব আৰু আপোনাৰ যদি ফ্ৰাম আছে তেতিয়াহ'লে আপোনালোকে মুৰ্গী আপোনাৰ যি যি যেনে যেনেকুৱা আপোনাৰ ফ্ৰাম হয় মানে সেইবিলাক আপোনাৰ হাঁহ মুৰ্গীক আপোনাক খুৱাব পাৰিব এইটো আপোনাৰ এটা পৰুৱা হয় আপোনাৰ পোকা হয় সেই পোকাটো আপোনালোকে লাইফ ফিট হিচাপত আপোনালোকে হাঁহক আপোনালোকৰ ছাৰপ্ৰাইজৰ আকৰ্ষণীয় যিটো আপোনাৰ ছাৰপ্ৰাইজ আছিলে এই ছাৰপ্ৰাইজৰ আপোনাৰ বক্সখন আমি এতিয়া আনবক্সিং কৰি আছোঁ বক্সখনৰ ভিতৰত কি আছে আপোনালোকে চাব পাৰিব আমি আনবক্সিং যিটো আমি চাহ খাওঁ আমি চাহৰ কাপত আমি চাহৰ কাপত দিম দিয়াৰ পিছত আমি ওপৰত আমাৰ আপোনাৰ হেৰি ৰবাৰ লগাম ৰবাৰ লগাই আমি আপোনাৰ লগত ৰাখিম ভিডিঅ'ৰ স্ক্ৰীণত ফোন নম্বৰটো দি দিছোঁ আপোনালোকে ফোন কৰি আমাৰ লগত যোগাযোগৰ সবিশেষ জানিবলৈ পাৰিব ফোন কৰক আৰু বিতল পোকাৰ সবিশেষ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে যে কাপত বৰা আমাৰ কমপ্লিট হৈ গৈছে আপোনাৰ কাপত আপোনাৰ এটা কাপত চাইছে দুই পিচ আছে মানে কাপ আপোনাৰ শ্বৰ্ট হৈ গৈছে আপোনাৰ কাপ এক পিচ দিব লাগে এক কাপত আপোনাৰ দুই পিচ দিছোঁ মানে চাৰিটা পোকা আমাৰ বেছি হৈ গৈছে চাৰিটা কাপ আমাৰ শ্বৰ্ট হৈ গৈছে আপোনাৰ আলুগুটি এইটো হয় আলুগুটি সিহঁতে কাটি
টুকরা টুকরা করে বক্সর ভিতরত আপনার পার্সেলের ভিতরত দিয়ে দিছে, যাতে পড়ুয়াবিলাকে খাই থাকে, মানে পোকাবিলাকে খাই থাকে, নহলে আপনার মরি যায়। সেইটো কারণে সিহঁতে আলুগুটি দি দিছিল। এইটা রবার চাক, এই রবার দিয়ে আমি কাপত আমার মুখত পিপি দি পেলাই, এইটো চাক মুখত আমি পিপি দিছো, দি পেলাই রবার লগাই দিছো, নহলে আপনার ইয়াত যদি উঠি মানে বাহিরত ওলাই যায়, সেইটো কারণে আমি উপর পিপি দি পেলাই রবার লগাই মাজত সেই চাক আপনার ফুটা এটা করে দিছো। হ্যাঁ, ফুটা দি পেলাই যাতে অক্সিজেনটো ভিতর সোমাব পারে। আপনাদের যদি করে আপনাদের হেনেকাই করব, আপনাদের একো অসুবিধা নহব, এই সিস্টেমত করব। সব আমি এটা আমি রাখিছো বাস্কেট এটা রাখিছো, এই খরাহি বাস্কেট ফুটা ফুটা আছে, অক্সিজেন ভিতর যায়। হ্যাঁ, এনেকা টাইপত আপনাদের বস্তু রাখব, বাল্টিংতো রাখব পড়ব, অসুবিধা নহব। আমার ভিডিওটি চাই যদি ভাল লাগিছে লাইক কমেন্ট শেয়ার করবলে একবারে নপাহরিব, লগতে সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে রাখব।